প্ৰিয় দৰ্শক, আজি মই কুকুৰা মাংস আৰু পিঠাগুড়িৰ এখন তৰকাৰী ৰান্ধিম। জোখমতে মই পিঠাগুড়ি অলপ দখৰীয়াকৈ খুন্দি লৈছোঁ, একেবাৰে মিহিকৈ খুন্দা নাই। তাৰমানে মই পিঠাগুড়িখিনি খুন্দি চলা নাই। পাখি গুচাই মই কুকুৰাটো জুইত পুৰি লৈছোঁ। এয়া চাওক, থলুৱা কুকুৰা ছাল লগা। এমুঠামান ৰঙা মচুৰ দাইল দিছোঁ। এয়া জোখমতে পিঁয়াজ কাটি লৈছোঁ, আদা পিহি লৈছোঁ, নহৰুখিনি মই থেতালি ল'ম, এটুকা সেউজীয়া জালুক, দুটা শুকান জলকীয়া, নিমখ, হালধি, এই দুটা কেঁচা জলকীয়া। কেৰাহী গৰম হৈছে, তেল মই মাংসখিনি জোখত দিছোঁ, বেছি দিয়া নাই। এয়া চাওক, প্ৰথমতে জালুকখিনি ঠেকেচি ল'লোঁ। জালুকখিনিৰ লগতে এতিয়া মই নহৰুখিনি থেতালিম। তেল গৰম হৈছে, এয়া শুকান জলকীয়া দি দিছোঁ, পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি মজি যোৱাৰ পিছত আদাখিনি দি দিছোঁ, থেতালি লোৱা নহৰু আৰু জালুকখিনি দি দিছোঁ। অকণমান নহৰু আৰু জালুক মই ৰাখি দিছোঁ। কেঁচা জলকীয়া দি দিছোঁ, কেঁচা গোন্ধটো নাযায় মানে গোটেইখিনি মছলা ভাজি থাকিব লাগিব অলপ দেৰি। এতিয়া নিমখ আৰু হালধি দি দিছোঁ, আকৌ অকণমান সময় এইখিনি মজি যাবলৈ ভাজি দিছোঁ। এয়া চাওক, পিঁয়াজ আৰু নহৰু আদাৰ ৰংখিনি সলনি হৈছে। এতিয়া ইয়াত মই মাংসখিনি দি দিম। মাংসখিনি খুব ভালকৈ তেল আৰু মছলাখিনিৰ লগত মিহলাই কিছু দেৰি ভাজিব লাগিব। ইয়াত বহুত বেছি মছলা নালাগে, ধনিয়া গুড়ি, জিৰা গুড়ি, গৰম মছলা একোৱেই নালাগে। আদা, নহৰু, পিঁয়াজ, জালুক আৰু জলকীয়াতে এইখন তৰকাৰী খুব ধুনীয়া হয় খাবলৈ। এতিয়া মই অলপ দেৰি ঢাকি ৰাখিম আৰু গেছটো কমাই দিছোঁ। মাজে সময়ে এনেধৰণে খাই থাকিলে ৰন্ধাৰ কৌশলো সলনি হৈ থাকে আৰু জিভাৰ সোৱাদো সলনি হৈ থাকে। এতিয়া মাংসখিনি অলপ মজি যোৱাৰ পিছত মই ধুই ৰখা দাইলখিনি দি দিম। এইখন তৰকাৰী খাবলৈ খুবেই সোৱাদ লগা, খাই চাবচোন। দাইলখিনিও মাংস আৰু তেলৰ লগত অলপ দেৰি ভাজি মই ঢাকি ৰাখিম। এয়া মাংসৰ পৰা তেল জিৰিছে, এয়া চাওক। এতিয়া এইফালে মোৰ পানী উতলিছে, মাংস কিমান, পিঠাগুড়ি কিমান আৰু দাইল কিমান সেই আন্দাজত পানী দিব। এতিয়া মই গেছটো বঢ়াই পানীখিনি উতলিবলৈ ঢাকি থৈ দিম। উতলিছে, এতিয়া বাকী থকা নহৰু আৰু জালুকৰ থেতেলাখিনি দি দিছোঁ। এতিয়া ইয়াত মোৰ দুইখন হাতৰ কাম হ'ব, এখন হাতেৰে মই এনেকৈ দি থাকিম পিঠাগুড়ি আৰু এখন হাতেৰে এনেকৈ লৰাই থাকিব লাগিব। পিঠাগুড়ি আৰু দাইলখিনিয়ে এই পানীখিনি টানি ল'ব, সেইকাৰণে এইখন তৰকাৰীত অলপ বেছিকৈ পানী দিব লাগে। বিভিন্ন সংস্কৃতিৰে পৰিপূৰ্ণ ৰূপাঞ্জলি ৰঙানৈ চেনেলটি এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। এতিয়া গেছটো কমাই অলপ দেৰি মই উতলিবলৈ দিম যাতে পিঠাগুড়িখিনি সিজি যায়। পিঠাগুড়িখিনি সিজিলে, এয়া চাওক, গোটেই পানীখিনি পিঠাগুড়িয়ে টানি দিলে। পিঠাগুড়িৰ তৰকাৰীখন দাইলৰ নিচিনা জুলীয়া হ'লেও ভাল লাগে আৰু এনেকৈ থপথপীয়া হ'লেও ভাল লাগে। এই কুটি ৰখা ধনিয়াখিনি ইয়াত দি দিছোঁ, এয়া মিলাই দিছোঁ। এতিয়া মই পৰিৱেশন কৰিম। আদা, নহৰু, জালুক, জলকীয়া আৰু পিঁয়াজেৰে তেনেই সাধাৰণভাৱে ৰন্ধা এইখন তৰকাৰী কিন্তু সোৱাদত
অসাধারণ। প্রিয় দর্শক, মিচিং সকলৰ পৰম্পৰাগত জনপ্ৰিয় এখন তৰকাৰী যদি এতিয়ালৈকে খাই চোৱা নাই তেন্তে এবাৰ ৰান্ধি খাই চাওক, নিশ্চয় ভাল লাগিব। খুবেই লোভনীয় হৈছে। এয়া মিচিং সমাজৰ এখন জনপ্ৰিয় পৰম্পৰাগত তৰকাৰী পিটাং অইং, তাৰ মানে পিঠাগুড়ি আৰু কুকুৰা মাংসৰ তৰকাৰী। এয়া চাওক, লগত মই দিছোঁ কেইটামান সিজোৱা ভেকুৰি, কেইটামান কণ বিলাহী আৰু দুটা ভোট জলকীয়া, নিমখ অলপ। খাবলৈ এতিয়া খুবেই ভাল লাগিব। কেৱল মিচিঙৰে নহয়, ভেকুৰি অসমীয়া সমাজৰ সকলোৰে প্ৰিয় এবিধ তিতা। কুকুৰা মঙহ আৰু পিঠাগুড়িৰ ভিডিঅ'টো যদি পচন্দ হৈছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰক। আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ। নমস্কাৰ।